নমস্কাৰ বন্ধুসকল, আশা কৰোঁ আপোনালোক সকলো কুশলে আছে। ভগৱানৰ ওচৰত সদায় প্ৰাৰ্থনা কৰোঁ যাতে আপোনালোকে সদায় সুখত থাকক, হাঁহি থাকক আৰু যাতে সদায় জীৱনৰ লক্ষ্যৰ ফালে আগবাঢ়ি যোৱাত আপোনালোকে সদায় সাহস পাব পাৰে। আৰু আপোনালোকৰ কৃপাত ময়ো বৰ্তমান ভালেই আছোঁ। মৰম আশীৰ্বাদৰ ফলস্বৰূপে আমাৰ এই চেনেলটিত 70K ছাবস্ক্ৰাইবাৰ সম্পূৰ্ণ হৈ পৰিল আৰু হয়তো কিছুদিনৰ পিছতে আমি 100K মানে 1,00,000 ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰিবলৈ সক্ষম হ'ম। আশা কৰোঁ আপোনালোকে এনেধৰণে আমাক মৰম সহায় সহযোগিতা আগবঢ়াই যাব। আৰু যিসকলে এতিয়ালৈকে এটা লাইক কৰা নাই তেওঁলোকে এইটো আনন্দতে এটা লাইক কৰি দিয়ক, কাৰণ আমাৰ কাৰণে এইটো চেলিব্ৰেশ্যনৰ কাৰণ হৈ পৰিছে। কাৰণ এটা এডুকেশ্যনেল কণ্টেণ্টৰ চেনেলত আপোনালোকে প্ৰমাণ কৰি দিছে যে আমি সকলোৱে আদৰি ল'ব পাৰোঁ, আমি সদায় শিকিবলৈ উৎসুক হৈ থাকোঁ। আৰু যদি নতুন কৈছে ছাবস্ক্ৰাইব কৰি বেল আইকনটো এতিয়া প্ৰেছ কৰি লওক। বন্ধুসকল, আজি এই বিশেষ ভিডিঅ'টো সেইসকলৰ বাবে লৈ আহিছোঁ যিসকল মানুহে নিজৰ লাইফটোত গৈ থাকোঁতে বহুত কিবাকিবি কৰিবলৈ চেষ্টা কৰে কিন্তু বিফল হৈ পৰে, আৰু সুখী থাকিবলৈ চেষ্টা কৰে কিন্তু তেওঁলোকে কেতিয়াও সুখী থাকিব নোৱাৰে। তেওঁলোকৰ বিভিন্ন ধৰণৰ সমস্যাই, বিপদ, বিঘিনি, বাধা এইবিলাকে আহি পেলাই মনটো ভাৰাক্ৰান্ত কৰি পেলায় আৰু তেওঁলোকে কেতিয়াও হাঁহি থাকিব নোৱাৰে, তেওঁলোকে সুখী থাকিব নোৱাৰে। এগৰাকী যুৱতী সদায় ৰাতিপুৱা সময়ত মন্দিৰলৈ যায়। ৰাতিপুৱা শুই উঠি গা পা ধুই ধূপ ধূনাৰ চাকিখন লয় আৰু সদায় মন্দিৰলৈ যায়। ওচৰত থকা এটা মন্দিৰ আছিলে, সেই মন্দিৰটোত গৈ পেলাই তেওঁ চাকি আগবঢ়ায়, প্ৰাৰ্থনা কৰে আৰু দিনটোৰ আৰম্ভণি সদায় তেনেকৈ কৰে। এদিন যেতিয়া তেওঁ ঠিক একেদৰে ৰাতিপুৱা শুই উঠি গা পা ধুই ধুনীয়াকৈ ঠাইখন সজাই ল'লে আৰু মন্দিৰলৈ গ'ল, যোৱাৰ পাছতে তেওঁৰ মনটো অলপমান বেয়া লাগিবলৈ আৰম্ভ কৰিলে আৰু তেওঁ মন্দিৰৰ পূজাৰীজনৰ ওচৰলৈ গ'ল আৰু ক'লে গৈ যে হয়তো মই অহাকালিৰ পৰা আৰু এই মন্দিৰলৈ নাহোঁ, কাৰণ এইটো মন্দিৰলৈ আহিকাই আজিকালি মোৰ ভাল নলগা হৈ পৰিছে, আগতে যেনেকুৱা ফিল হৈছিলে সেই ফিলিংছটো এতিয়া নাইকিয়া হৈ পৰিছে। লগে লগে পূজাৰীজনে সুধিলে যে এনেকুৱা কিয় হ'বলৈ ধৰিছে। তেতিয়া সেই যুৱতীগৰাকীয়ে উত্তৰ দিলে, আগতে যেতিয়া মন্দিৰলৈ আহোঁ তেতিয়া ইয়াত ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিবলৈ অহা মানুহক লগ পাওঁ, সকলোৱে ৰাতিপুৱা শুই উঠি দিনটোৰ আৰম্ভণিৰ কাৰণে ৰাতিপুৱা সেৱা কৰিবলৈ আহে আৰু এইবিলাক দেখিলে মনটো ভাল লাগে, ময়ো যিটো কাৰণে আহোঁ সেই কামটো মোৰ হৈ যায়। কিন্তু আজিকালি যেতিয়াই মই মন্দিৰলৈ আহোঁ ইয়াত মানুহৰ দেখোঁ যে জুমজুম পান্ধি আড্ডা পিটি থাকে, মোবাইলত গান শুনি থাকে, ভিডিঅ' চাই থাকে, সমাজৰ সমালোচনা কৰি থাকে, কিছুমানে প্ৰেম প্ৰীতিত লগ্ন হৈ থাকে আৰু এনেদৰে এইবিলাক দেখাৰ পিছত মোৰ মনটো ভাল নালাগে আৰু সেইবাবে মই ভাবিছোঁ যে হয়তো মই আৰু মন্দিৰলৈ কেতিয়াও নাহিম। এইষাৰ কথা শুনাৰ লগে লগে মন্দিৰৰ পূজাৰীজনে ক'লে, ঠিক আছে তুমি মন্দিৰলৈ আহিব নালাগে কিন্তু তাৰ আগত মোৰ কেইটামান কথা তুমি শুনিব লাগিব, তুমি শুনিবানে? তেতিয়া সেই যুৱতীগৰাকীয়ে উত্তৰ দিলে, কিয় নুশুনিম, মইতো আজি বহু বছৰৰ পৰা এইটো মন্দিৰলৈ আহি আছোঁ। তেতিয়া সেই পূজাৰীজনে ক'লে যে তুমি হাতত এগিলাচ ফুলকৈ ভৰ্তি থকা পানী ল'বা আৰু মন্দিৰলৈ তুমি দুবাৰ অহা যোৱা কৰিব লাগিব। কথামতে কাম হৈ গ'ল, হাতত এগিলাচ ভৰ্তি পানী ল'লে আৰু মন্দিৰলৈ দুবাৰকৈ অহা যোৱা কৰিলে, কিন্তু তাতো এটা চৰ্ত আছিল যে সেই পানীগিলাচৰ পৰা এটোপাল পানীও কিন্তু পৰিব নালাগিব। যেতিয়া দুইবাৰ অহা যোৱা কৰা হৈ গ'ল, তাৰপিছত যুৱতীগৰাকীয়ে যেতিয়া মন্দিৰৰ পূজাৰীজনৰ ওচৰলৈ গ'ল, তেতিয়া সেই পূজাৰীজনে যুৱতীগৰাকীক সুধিলে যে যেতিয়া তুমি মন্দিৰলৈ অহা যোৱা কৰি আছিলা তেতিয়া তুমি মানুহক আড্ডা পিটি থকা দেখিছিলনে? তেতিয়া যুৱতীগৰাকীয়ে উত্তৰ দিলে যে মই দেখা নাই, কাৰণ মোৰ সম্পূৰ্ণ ধ্যানটো পানীগিলাচত আছিল, কাৰণ আপুনি নিজে কৈছিল যে পানীগিলাচৰ পৰা কিন্তু এটোপাল পানীও পৰিব নালাগিব। তাৰপিছত সুধিলে তুমি প্ৰেম প্ৰীতিত লগ্ন হৈ থকা যুৱক যুৱতীহালক দেখিছিলানে? তুমি মোবাইলত গান শুনি থকা, মোবাইলত ভিডিঅ' চাই থকা মানুহখিনিক দেখিছিলানে, গানখিনি শুনিছিলানে? যে সেই যুৱতীগৰাকীয়ে পুনৰ উত্তৰ দিলে যে মই সেইবিলাক একো দেখা নাই, কাৰণ মোৰ সম্পূৰ্ণ ধ্যান পানী গিলাচৰ ওপৰত আছিল যাতে সেই গিলাচৰ পৰা এটোপাল পানীও পৰি নাযায়। আৰু তেতিয়াই সেই পূজাৰীজনে এটা মিচিকীয়া হাঁহি মাৰিলে আৰু ক'লে, আচল কথাটো হৈ গ'ল আমাৰ ওচৰে পাজৰে কি কি ঘটনা ঘটি আছে বা আমাৰ লাইফত কেনেকুৱা ধৰণৰ ছিটুৱেশ্যন হৈ আছে, আমাক আমনি দিব পৰা ওচৰে পাজৰে কিমান বস্তু আছে সেইবোৰ নহয়। আচল ঘটনাটো হৈ গ'ল আমি যিটো বস্তুৰ প্ৰতি ধ্যান লৈ গৈছোঁ সেই বস্তুটোৰ ওপৰত আপোনাৰ সম্পূৰ্ণ মনোযোগটো আছেনে নাই। বন্ধুসকল, এই কাহিনীটো আচলতে কোনো পূজাৰী, কোনো যুৱতী, কোনো পানীগিলাচৰ নহয়, এই কাহিনীটো আপোনাৰ মোৰ আমাৰ ৰিয়েল লাইফৰ কাহিনী। আমাৰ জীৱনত এনেকুৱা দৈনন্দিন বহুত কাম থাকে, আমি কিবা এটা কাম লৈ যাওঁ কিন্তু আমাৰ মনোযোগ সম্পূৰ্ণ সেই কামটোত নাথাকে, তাৰ পৰা আঁতৰি আমাৰ বিভিন্ন ধৰণৰ সমাজত ঘটি থকা ঘটনাবোৰৰ ফালে চকু যায় আৰু যিবিলাকৰ পৰা আমি দূষিত হৈ পৰোঁ, আমি বেলেগ কামত বিজি হৈ যাওঁ, আমাৰ যিটো লক্ষ্য সেইটোৰ পৰা আমি লক্ষ্যভ্ৰষ্ট হৈ পৰোঁ, আমি লক্ষ্যৰ পৰা আঁতৰি ফুৰোঁ।
ঠিক তেনেকৈ যদি আপুনি আপোনাৰ কিবা এটা লক্ষ্যত গতি কৰিছে, আপুনি যদি লাইফত ভাবিছে যে আপুনি কিবা এটা এচিভ কৰিব, কিবা এটা কৰিব, তেনেহ'লে আপুনি যেতিয়া সেই কামটোত গৈ থাকিব, তেতিয়া আপোনাৰ প্ৰতি মানুহে কি কথা শুনাব, সমাজে ভাল ক'বনে বেয়া ক'ব, আপুনি যদি ফেইল হৈ যায় তেতিয়া মানুহৰ পৰা কেনেকৈ লাজ পাব, এইবিলাক কথা যদি আপুনি চিন্তা ভাবনা কৰি থাকে, এইবিলাকৰ লগত যদি ব্যস্ত হৈ পৰে, তেনেহ'লে আপুনি আপোনাৰ লক্ষ্যত কেতিয়াও উপনীত হ'বগৈ নোৱাৰিব। এই ঘটনাটোৱে, এই কাহিনীটোৱে আমাক সম্পূৰ্ণ এটা জ্বলন্ত উদাহৰণ দি দিছে। লাইফটো এনেকুৱাই, লাইফটোত আগবাঢ়োঁতে আমি বিভিন্ন ধৰণৰ ঘটনা লগ পাম, বিভিন্ন ধৰণৰ মানুহ লগ পাম, নতুন নতুন সমস্যা আমাৰ সন্মুখত আহিব, কিন্তু আমি ইচ্ছা কৰিলে মানে সেই সমস্যাবিলাকক, সেই ঘটনাবিলাকক আমি খুব মনোযোগেৰে চাব পাৰোঁ আৰু চাই পেলাই আমাৰ জীৱনটো বহুত বেছি বিষাক্ত কৰি তুলিব পাৰোঁ। আৰু এটা সমস্যাৰ পিছত আনটো সমস্যাৰ চকু দিব পাৰোঁ, সিটোৰ পিছত ইটো দিব পাৰোঁ, যাৰ দ্বাৰা আমি লাইফত হাঁহিবলৈ পাহৰি যাম। কিন্তু যদি আমি ইচ্ছা কৰোঁ, তেনেহ'লে আমি সম্পূৰ্ণ সেইখিনি বস্তুটো ফ'কাছ কৰিব পাৰোঁ, যিখিনি বস্তুত ফ'কাছ কৰিলে সেই অনিষ্টকাৰী যিবিলাক শব্দ, সেই অনিষ্টকাৰী যিবিলাক মনোভাৱ, সেইবিলাকে আমাক কেতিয়াও ক্ষতি কৰিব নোৱাৰে। বন্ধুসকল, এইটো এটা সৰু কাহিনী নিশ্চয় হয়, কিন্তু ই আপোনাক জীৱনত এটা বহুত ডাঙৰ লেচন দি যায়। আৰু সেইটো হৈ গ'ল, আপুনি যিটো কামত আগবাঢ়ি গৈছে সেই কামটোত যদি আপোনাৰ মনোযোগ থাকে, সেই কামটোত যদি আপোনাৰ ফ'কাছ থাকে, তেনেহ'লে আপোনাৰ সন্মুখত লাগিলে যিমানে বেছি বাধা নাহক কিয়, আপুনি কেতিয়াও আপোনাৰ লক্ষ্যৰ পৰা পথভ্ৰষ্ট হৈ নাযায়। ভিডিঅ'টো যদি ভাল লাগিল, তেনেহ'লে এটা লাইক কৰিবলৈ নাপাহৰিব। চেনেলত যদি নতুন আহিছে, ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি যাব, কাৰণ মই সদায় এনেকুৱা কিছুমান ভিডিঅ' আপোনালোকলৈ আগবঢ়াওঁ যিবিলাক ভিডিঅ'ৰ দ্বাৰা আপুনি জীৱনত এখোজলৈ আগবঢ়াত সহায় হ'ব পাৰে। বন্ধুসকল, ইয়াৰ লগতে মই আপোনালোকক আৰু এটা কথা জনাব বিচাৰিম। দৃশা এক্সেলেঞ্চিত বৰ্তমান এটা ইণ্টাৰভিউৰ ওপৰত কোচিং হৈ আছে, যিটো কোচিঙত 10 দিনৰ হ'ব, আৰু এই 10 দিনৰ ভিতৰত আপোনালোকক সম্পূৰ্ণ ট্ৰেইন আপ কৰা হ'ব যে কেনেকৈ আপোনালোকে এটা ইণ্টাৰভিউৰ কাৰণে প্ৰিপেৰেশ্যন কৰিব লাগে, কেনেকৈ আপোনালোকে ইণ্টাৰভিউ দিবলৈ যাব লাগে, কেনেধৰণে আপোনালোকে ইণ্টাৰভিউ এটাত কনফিডেণ্টলি পাছ কৰিব পাৰিব, এনেকুৱা ধৰণৰ যিমানখিনি টিপছ আছে গোটেইখিনি দিয়াৰ লগতে 3 দিনৰ কাৰণে আপোনাক মক ইণ্টাৰভিউ টেষ্ট লোৱা হ'ব। তাৰমানে এটা ৰিয়েল ইণ্টাৰভিউ যেনেকৈ হয়, ঠিক তেনেধৰণে আপোনালোকৰ 3 দিন টেষ্টটো লোৱা হ'ব, যিকেইটা টেষ্টৰ পাছত, যিকেইটা ক্লাছৰ পাছত আপোনালোকে যিকোনো ধৰণৰ ইণ্টাৰভিউ খুব সহজে ক্ৰেক কৰিব পাৰিব, যিকোনো ধৰণৰ ইণ্টাৰভিউ আপোনালোকে অতি সহজে পাছ কৰিব পাৰিব, কাৰণ সমূহ তথ্য আপোনালোকক এইকেইটা ক্লাছত প্ৰদান কৰা হ'ব। তো যদি আপোনালোকে বিচাৰে যে এই কোৰ্চটো ল'ব লাগে, তেনেহ'লে আপোনালোকৰ কাৰণে এতিয়া সম্পূৰ্ণ সুবিধা আহি আছে, কাৰণ ইণ্টাৰভিউ এই কোৰ্চটোৰ দাম আছিলে 4000 ৰুপিজ, কিন্তু ক'ভিডৰ চিটুৱেশ্যনৰ কাৰণে বৰ্তমান এই কোৰ্চ ফিজটোৰ দাম হৈ আছে অনলি 999 ৰুপিজ। যদি আপোনালোকে বিচাৰে, তেনেহ'লে এই কোৰ্চটো আপোনালোকে অতি সোনকালে লৈ ল'ব পাৰে। তলত মই দিশা এক্সেলেঞ্চিৰ কোচিং চেণ্টাৰৰ নাম্বাৰ দি দিছোঁ, আৰু ডেছক্ৰিপশ্যনতো আপোনালোকে ডিটেইলছ পাই যাব। আৰু যদি আপোনালোকে ইচ্ছা কৰে, তেনেহ'লে ফোন কৰক, আৰু ফোন কৰি পেলাই এডমিশ্যনটো লৈ লওক, আৰু যিটো 10 দিনৰ ক্লাছ আছে সেইটো এটেণ্ড কৰি লওক, কাৰণ আহিবলগীয়া দিনত বহুত চাকৰি ওলাব, বহুত ইণ্টাৰভিউ হ'ব। যদি আপোনালোকে এতিয়াৰ পৰা প্ৰিপেৰেশ্যন নকৰে, নিশিকে কথাবিলাক, তেনেহ'লে হয়তো আপোনালোকৰ বাবে অলপমান সমস্যাৰ সৃষ্টি হ'ব, যিটো মই নিবিচাৰোঁ। আজি ভিডিঅ'ৰ পৰা মই প্ৰীতমে বিদায় লৈছোঁ, লগ পাম বেলেগ এটা নতুন ভিডিঅ'ত। তেতিয়ালৈকে জীৱন জিন্দাবাদ।